Hello, bondhu akol. Swagatam janaisu mor channel or aneta video loi. Akha koru hokolu bhale ase. Aji aku apnalukor loi aisu ketaman designing mane ketaman stylish video. Aru bhabisu Saraswati Puja apnaluke kenekoi preparation korise ba moi kenekoi mor olopman idea apnalukor agot share korboloi loisu akha koru apnaluke bhal pabo sai. Video tu last loike sai thakibo aru kene pale muk janabole ekebare na pahoribo. Apnalukor jodi এতিয়া লাগে একো আইডিয়া কৰিব পৰা নাই যে কি পিন্ধু সিম্পল যেটো সকলোৱে বেছি হেভি কৰিবলৈও ভাল না পায় বা বেছি সিম্পলো ভাল না পায় তো অলপমান হেভি কে আৰু অলপমান সিম্পল কে নিজকে কেনেকৈ সজাই তুলিব পাৰি তো তাৰ ওপৰতে এই ভিডিওটো আশা কৰো আপোনালোকে ভাল পাব সাইটো বলক আজি ভিডিওটো আৰম্ভ কৰো আজি আমাৰ প্ৰথম ষ্টাইলটো হ'ল এজোৰ বগা কাপোৰ বগাত কলা আৰু ৰঙা ফুল আছে এজোৰ সিম্পল কাপোৰ আৰু তাৰ লগত মই পিন্ধিছো ৰঙা ব্লাউজ আপোনালোকে যদি বিচাৰে তেতিয়া হলে বগা ব্লাউজো পিন্ধিব পাৰে আজিকালি এটা ফেশ্বন আহিছে যেটো টপৰ নিচিনাকৈ ব্লাউজবোৰ পিন্ধে তো ইয়াৰ লগতে আপোনালোকে যদি হোৱাইট কালাৰৰ টপ তেনেকৈ পিন্ধে আৰু এই কাপোৰৰ লগত খুব বেছি ভাল লাগিব মোৰ তেনেকুৱা কোনো হোৱাইট কালাৰ টপ বা ব্লাউজ নাই তো সেইকাৰণে মই ৰেড কালাৰ ব্লাউজৰ লগতে ডিজাইন মানে ষ্টাইল কৰিছোঁ তো এটা চিম্পল লুক আৰু যিহেতু মানে সৰস্বতী পূজাত অকণমান চিম্পল আৰু বিশেষকৈ সৰস্বতী পূজাত অলপমান চিম্পলকৈ বা বগা বা তেনেকুৱা পাতলা কালাৰ পিন্ধিলে অলপমান বেছি ভাল লাগে আৰু কিছুমানে পাতলা কালাৰ পিন্ধি ভাল পায় কিছুমানে বেয়া পায় তো সেইকাৰণে এই ভিডিঅ'টো লাষ্টলৈকে চাই থাকিলে আপোনালোকে গম পাব সকলোৰে বাবে এই ভিডিঅ'টো মানে যোনখিনিয়ে পাতলাকৈ ভাল পায় তেওঁলোকে যোনবোৰ থাকিব বিচাৰে তো তেওঁলোকৰ বাবেও আছে আৰু যোনবোৰ অকণমান হেভি কৰিব বিচাৰে তো তেওঁলোকৰ বাবেও আছে তো এইযোৰ হৈ গ'ল একেবাৰে চিম্পল আৰু বগাটো হিনো সকলোকে পিন্ধিলে ভাল লাগে তো এইযোৰ কাপোৰ একেবাৰে চিম্পলকৈ মই পিন্ধিছোঁ তাৰ লগত অলপমান মই জুৱেলাৰী পিন্ধি তো এইযোৰ আমাৰ হৈ গ'ল হোৱাইট কালাৰ কাপোৰ আৰু তাৰ লগতে মই যিটো কাপোৰযোৰত দেখিছে গ্ৰীণ কালাৰ ৰেড ব্লেক সকলোবোৰ আছে তো সেইকাৰণে মই এটা গ্ৰীণ কালাৰ ফুট লৈছোঁ আৰু চিলভাৰ কালাৰ ইয়াৰিংছ পিন্ধিছোঁ আৰু এটা এডাল ৰেড কালাৰ চেইন পিন্ধিছোঁ দেখিছে কিমান এটা চিম্পল লুক হৈছেগৈ আৰু তাৰ লগত মই এযোৰ হিল পামছো পিন্ধিছোঁ এনেকৈ এই লুকটোৱে সকলোকে লাগিলে সকলো বগা হওক বা ক'লা হওক এই বগা কাপোৰটোৱে সকলোকে বহুত উজ্জ্বল কৰি তোলে আৰু তাৰ লগত ৰঙা ব্লাউজটোতো আৰু বেছি ভাল লাগে নহয় জানো আপোনালোকে যদি বিচাৰে বগা ব্লাউজো পিন্ধিব পাৰে ছেকেণ্ড লুকটো হ'ল এযোৰ পাটৰ কাপোৰ এযোৰ নীলা পাটৰ কাপোৰ এইযোৰ কাপোৰ মোৰ মাৰ হয় মাৰ এইযোৰ কাপোৰযোৰ বহুত পুৰণা মানে মোৰ মাৰ বিয়াতে লোৱা মানে বিয়াতে দেউতাৰ ঘৰৰ পৰা দিয়া তো এইযোৰ বহুত ধুনীয়া লাগে কাপোৰকেইযোৰ আৰু সেইযোৰৰ লগত মই ব্লেক কালাৰ ব্লাউজ পিন্ধিছোঁ আৰু কাপোৰযোৰ বহুতে বেছি কওক যেনেকৈ চিম্পলকৈ ওলাই যাব পাৰি তেনেকৈ আপোনালোকক দেখুৱাইছোঁ তো এইযোৰ হৈ গ'ল আমাৰ ব্লু কালাৰ পাটৰ কাপোৰ আৰু এইযোৰ হৈ গ'ল হিল আৰু এইযোৰ মই ইয়াৰ লগত পিন্ধিছোঁ যিহেতু অলপমান যিহেতু শ্লিম দেখাবৰ কাৰণে অকণমান ওখ হ'বলৈ আৰু এনেকৈ পিন্ধিলে কাপোৰযোৰ বেছি ফিটিং দেখায় আৰু মই ক'লা ভেলভেটৰ ব্লাউজৰ লগত মই এই কাপোৰযোৰ পিন্ধিছোঁ দেখিছে চিলভাৰ কালাৰ জুৱেলাৰী পিন্ধিছোঁ মানে চেইনডাল একেবাৰে চিম্পল তেনেকৈ এই চেইনডাল পিন্ধিছোঁ আৰু মই ইয়াৰিংছ পিন্ধিছোঁ ব্লেক কালাৰ ধৰিব পাৰিছে একেবাৰে এটা চিম্পলত এটা ধুনীয়া লুক হৈ গৈছে আৰু মই লিপষ্টিক আৰু লাইনাৰ লগাইছোঁ আৰু হেয়াৰ ষ্টাইলটো মই এযোৰ পাটৰ
sador mekhela jehetu halodia sador mekhela halodia color to manhok hokoluke bahut ujjol kore aru eta eju kapur ekebare mane bahut jiliki utha kapur aru eju hol amar kapur chu tar logot dekise moi jewelry pinisu eju earrings aru khupa banisu amar olopman khila koi aru kapur chu jetu ronga phul ase to ekare moi ronga blouse logot pinisu So, this is a dhuniya style. Dekhi se mo kupat edal boga mala maisu karon kupatu mor ekebare koru to ekebare dhila ke banisu jetu ekebare tight ke banilo bhal na lage to moi ekebare dhila koi kupa eta banisu enedore yate moi dhila kori pelai clip mari disu jewelry pinisu earrings aru edal simple chain pinisu tar logote ahomia jetu jewelry to ya hogol amar second look tar pasote etia etu style hol green color pator sador mekhela yat boga phul ase আপনালোকে যদি বগা রঙৰ ব্লাউজ বা টপ বা তেনেকৈ কিবা ম্যাচিং কৰি পিন্ধে তেতিয়া হলে এইযোৰ এনেকুৱা কাপোৰ লগত বহুত বেছি ভাল লাগিব মই যেটো কৈছোঁ মোৰ যেটো বগা ব্লাউজ বা তেনেকে একো নাই তো সেই কাৰণে মই কলা ব্লাউজৰ লগতে ম্যাচ কৰিছোঁ কিমানখিনি ম্যাচ হৈছে বা কেনেকুৱা লাগিছে মই একো আইডিয়া কৰিব পাৰা নাই আপোনালোকে মোক কমেন্ট কৰি কৰি জনালে মই গম পাম তো মই তেনেকৈ ষ্টাইল কৰিছোঁ আৰু একেবাৰে সিম্পল কে দেখিছে মই এজোৰ silver color earrings পিন্ধিছোঁ আৰু তাৰ লগতে মই এডাল simple chain পিন্ধিছোঁ মানে পিন্ধি আছোঁ কম পাইছে এইযোৰ মানে চেইনডাল তো তাৰ লগতে মই এই পিংক কালাৰ কাপোৰযোৰ আৰু ব্লেকৰ লগত ব্লেক ব্লাউজৰ লগত পিন্ধিছোঁ আপোনালোকে যদি বিচাৰে তেতিয়াহ'লে হোৱাইট কালাৰ ব্লাউজো মেচ কৰিব হোৱাইট কালাৰটো বহুত ধুনীয়া আৰু তাৰ পাছত আছে এটো পিয়াজি কালাৰ সাদৰ মেখেলা জৰ এজৰ পাটৰ কাপোৰ ইয়াৰ লগত মই এনেকৈ ব্লাউজ মানে হাত কটা ব্লাউজ পিন্ধিছোঁ তো এটো হ'ল এটা লুক মই স্লিপলেস ব্লাউজ পিন্ধিছোঁ আৰু তাৰ লগতে এটা এডাল কমাৰবন্দ মাৰিছোঁ দেখিছে আৰু মই তাৰ লগত যিহেতু হাত কটা ব্লাউজ তো সেইকাৰণে মই খাৰু পিন্ধিছোঁ আৰু এডাল গল্ডেন কালাৰৰ ইয়াৰিংছ পিন্ধিছোঁ দেখিছে যিহেতু ব্লাউজটোত হেভিকৈ ৱৰ্ক আছে তো সেইকাৰণে মই চেইন পিন্ধিব লগা হোৱা নাই তো মই চুলিখিনিও অলপমান ঢিলাকৈ বান্ধিছোঁ দেখিছে তো এইটো এটা লুক এইযোৰ যিটো কাপোৰ কাপোৰ আৰু তাৰ লগতে গল্ডেন কালাৰ ব্লাউজ আপোনালোকে যদি লেগলেছ ব্লাউজ পিন্ধি ওলাই যাবলৈ কমফৰ্টেবল নহয় তেতিয়াহ'লে আপোনালোকে গল্ডেন কালাৰ হাতী খেল আৰু এইযোৰ হৈ গ'ল একেবাৰে চিম্পল আৰু একেবাৰে ইজিকৈ ওলাব পৰা এটা ষ্টাইল এইটো কাৰণে মই ভাবিলোঁ ষ্টাইল এযোৰ এযোৰ বোৱা কাপোৰ তো তাৰ লগত মই এটা ব্লু কালাৰ ব্লাউজ এনেকৈ পিন্ধিছোঁ আৰু তাৰ তাত মই এডাল দেখিছে মাৰিছোঁ এডাল বেল আৰু আপোনালোকৰ যদি ইচ্ছা হয় তেতিয়াহ'লে কভাৰবন্দ বা বিভিন্ন ষ্টাইলিছ বেলো মাৰিব পাৰে মই এডাল চিম্পল বেল মাৰিছোঁ আৰু তাৰ লগতে মই এযোৰ ইয়াৰিংছ পিন্ধিছোঁ আৰু চুলি মেলি আছোঁ আৰু এইটো ষ্টাইলৰ লগত চুলিখিনি মেলি থাকিলেই ভাল লাগিব
তো এটো হগল এটা আজিকালি যেটো এটো ট্রেন্ডত আছে বেল কাপড় জৰ লগত এটা বেল লাষ্টত এই এটো ষ্টাইল কৰি হয় পাটৰ বগা মেখেলা আৰু আপোনালোকে আপোনালোকে তাতে বিভিন্ন ধৰণৰ বিভিন্ন কালৰিং ব্লাউজ বা সাদৰ সাদৰখন মই যেটো দেখিছে সাদৰখন ব্লু পিনিছো আৰু ব্লাউজ টু মই ব্লু কালৰ কৰিছো আৰু মেখেলাখন পাটৰ হয় হোৱাইট কালৰ আৰু তেনেকৈ এটা খুব সিম্পল লুক ক্রিয়েট কৰিছো আৰু দেখিছে এটো এটা একেবাৰে সিম্পল লুক ব্লু কালার ব্লাউজ আৰু ব্লু কালার সাদর আৰু পাটৰ বগা কালাৰ মেখেলা তো তাৰ লগতে চুলিখিনি মই বান্ধি পেলাই এনেকৈ ঢিলা কৰি এটা ষ্টাইল কৰিছোঁ তো তাৰ লগতে এটা মই ব্লু কালাৰ ফুট লৈছোঁ আৰু এডাল মই চেইন পিন্ধিছোঁ এইখিনি আছিল আজিৰ ষ্টাইল আশা কৰোঁ ভাল পালে আপোনালোকে চাই যদি ভাল পায় তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যাতে এনেকুৱা ধৰণৰ ষ্টাইলিছ আৰু ডিজাইনিং ভিডিঅ'সমূহ আপোনালোকে অতি সোনকালে পাই থাকে তো আজিলৈ বাই বাই